जैसे दोनों पक्ष में दोनों पक्ष का आर्गुमेंट है। असम का पहले भी एक कानून था, आईएमडीपी कानून, जब कोर्ट में गया था कोर्ट ने फैसला लिया और कोर्ट ने ही वो कानून को रिपील किया। संसद में का रूल भी नोटिफाई हो चुका है। जो भी लोग का विरोध करते हैं वो अदालत जा सकता है। असम का स्थिति और असम का हालत खराब ना हो और असम एक पीसफुल स्टेट बने रहे, यही हमारा लक्ष्य होना चाहिए और इसी दिशा में मैं सबको आगे बढ़ने के लिए अपील करूँ। सरकार आर्थिक सहाय और असम सरकार आर्थिक सहयोगित ये दुटारे संमिश्रण आम नाजीरा एटा पर्क प्रसेसिंग प्लांट बनाई आज तर शुभ उद्बोधन हल। মন্ত্রী অতুল বরা ডাঙরিয়া, রণোজ বিহু ডাঙরিয়া উপস্থিত আছে। এই প্লানট দি আমার উদ্দেশ্য হল আমি যাতে পর্কর বাহির বা দেশের বাহির রপ্তানি করবো। বর্তমান আফ্রিকান সোয়াইন ফ্লু কারণে পর্ক প্রসেসিং বা রপ্তানি বন্ধ হয়ে আছে, কিন্তু বাজারত গাহরি বিক্রি করার কোনো বাধা নাই। সেইভাবে প্রথম অবস্থা অল্প কনজারভেটিভলি চলিব আর পিছলে ইয়াক আমি আগুয়াই লই গিয়ে একটা ভাল ব্র্যান্ড তৈরি করার চেষ্টা করব। মানে সরকার পশু চিকিৎসা আর পশুপালন বিভাগকে ধন্যবাদ জানাইছো আর মানে ভাবো যে এই প্রচেষ্টা সব চাংমায় হবাম বাইদেউ পড়াহিয়া।
সিয়ালিস কোটি টাকার ডিস্ট্রিক্ট স্টেডিয়াম
Thank you.
কি নাম মা? পণ্ডিত সমাজ ইয়ার প্রায় ভালে আছে। চৰাইদেউ জিলাত আজি আমাৰ বিকাশৰ যাত্ৰাৰ অনুষ্ঠান অনুষ্ঠিত হ'ল। মা মৰাত এখন সুন্দৰ ষ্টেডিয়ামৰ উদ্বোধনী হ'ল। অসম মালাত কেইবাটাও গুৰুত্বপূৰ্ণ ৰাস্তাৰ কাম আমি আজিৰ পৰা হাতত ললোঁ আৰু ইতিমধ্যে চৰাইদেউ জিলাত কেইবাটাও কাম অগ্ৰগতি পাই আছে। মেডিকেল কলেজ নিৰ্মাণ প্ৰায় 80% শেষ হৈছে। জিলা আয়ুক্তৰ কাৰ্যালয় শেষ পৰ্যায়ত আছে। জিলা পৰ্যায়ৰ ষ্টেডিয়াম তীব্ৰগতিত চলি আছে। খুব কম সময়ৰ ভিতৰতে চৰাইদেউ জিলাৰ চতুৰ্মুখী বিকাশ হৈছে আৰু আগলৈ আৰু বিকাশ হ'ব। এই ষ্টেডিয়ামখন 10 কোটি টকা দি সুন্দৰভাৱে বনাইছে। ইয়াত মই আজি আৰু 15 কোটি দিয়াৰ বাবে চৰাইদেউ মৈদাম ক্ষেত্ৰ যিহেতু সীমাৰ হৈ আছে এই বিষয়টোলৈ প্ৰতিনিধিমণ্ডল আহিছে। মই আলোচনা কৰিম বিষয়টো কি বুজি ল'ম। ইয়াৰ সভাৰ পিছত তেখেতসকলৰ লগত মই আলোচনা কৰিম। কংগ্ৰেছে এতিয়ালৈকে প্ৰাৰ্থী ঘোষণা কৰা নাই এইবাৰ ইলেকশ্যনত? এতিয়ালৈকে নিৰ্বাচনো ঘোষণা কৰা নাই। গতিকে মই ভাবোঁ যে নিৰ্বাচন ঘোষণা কৰা দিনলৈকে আমি বাট চাব লাগে। মানুহ ইমান দৌৰা দৌৰি কি আছে, প্ৰাৰ্থী থাকক নাথাকক। কা আজি ঘোষণা হোৱা নাই, কোভিডৰ আগতে কা আইনত পৰিণত হ'ল, এইটোতো কোনো নতুন কথা নহয়। আজিৰ পৰা মাত্ৰ কাৰ বাবে আবেদন কৰা যিটো পৰ্টেল, সেই পৰ্টেলটো মুকলি হ'ল। ইমান দিনে আমাৰ ৰাজ্যখনত একাংশ লোকে প্ৰচাৰ কৰি আছে যে কা আইন আহিলে কোটি কোটি মানুহ অসমলৈ আহিব। কোনোবাই 20 লাখ কৈছিলে, কোনোবাই 1 কোটি কৈছিলে, কোনোবাই এইটো পৰ্যায়লৈকে কৈছিল যে ট্ৰাকত মানুহ আহি ৰখি আছে আৰু সোমালেই। এতিয়া এইবাৰ অসমৰ মানুহে গম পাব যে পৰ্টেলত যেতিয়া আবেদন হ'ব, ৰাইজেতো আবেদন কৰিব লাগিব। মোৰতো বিশ্বাস শিৱসাগৰ জিলাত এজনেও আবেদন হ'ব, চৰাইদেউ জিলাত এজনেও আবেদন হ'ব, বৰাক ভেলীত অলপ আবেদন হ'ব, বিশেষকৈ NRCত যিসকলৰ আধাৰ কাৰ্ড পোৱা নাই তেনেকুৱা কিছুমান ব্যক্তিয়ে আবেদন কৰিব। আৰুতো কোনেও আবেদন নকৰে। 45 দিন দুমাহৰ ভিতৰতে আমি গম পাই যাম যে আবেদনকাৰীৰ সংখ্যা কি, তেতিয়া আমি গম পাম যে এই আন্দোলনৰ ন্যায্যতা কিমান আছে। স্যার, কাল এই আইনখন অহাৰ লগে লগে কোৱা হৈছিল যে NRC বা এইবিলাক কোনো অৰ্থ নাইকিয়া হৈ যাব, এইটো কিবা? মইতো তেনেকুৱা শুনা নাই। কা মানে কি, যে যিখিনি অসমত 14 চনৰ আগত আছিলে তেওঁলোকে মাত্ৰ নিজক ভাৰতীয় নাগৰিক হোৱাৰ এপ্লাই কৰিব পাৰে। কিমানে এপ্লাই কৰিব সেইটোৱে চাব লাগে। আৰু NRCখনতো আমিও গ্ৰহণ কৰা নাই বিদেশী নাম থকাৰ কাৰণে, NRCখনতো আছেও মানা নাই। গতিকে NRCৰ অৰ্থটো আমি দিয়াই নাই। কথাবিলাক সলনা সলনিকৈ কৈ থাকিলেতো লাভ নাই। মানুহক অসত্য প্ৰচাৰ কৰাৰ প্ৰয়োজন নাই। পৰ্টেলটো খুলিলে আমি তথ্যই পাই যাম। হিমন্ত বিশ্ব শৰ্মাই ক'লেও নহ'ব, আন কোনোবাই ক'লেও নহ'ব, স্পষ্ট কৰি ওলাবই যে শিৱসাগৰত 10 জনে আবেদন কৰিলে, ডিব্ৰুগড়ত 50 জনে আবেদন কৰিলে, তিনিচুকীয়াত 100 জনে আবেদন কৰিলে। নাম ঠিকনা সাংবাদিকৰ লগত থাকিব, সাংবাদিকেই ক'ব পাৰিব যে 14 চনৰ আগত অহা হয়নে নহয়। এইবোৰতো লুকাই লুকাই কৰা কামটো নহয়। গতিকে যিটো আন্দোলনৰ আজি প্ৰাসংগিকতা নাই, যদি দুমাহ পিছত বোলে 1 কোটি মানুহে আবেদন কৰি দিয়ে তেতিয়াতো সাংঘাতিক কথা, তেতিয়াতো ময়ো বিৰোধিতা কৰিম। কিন্তু বোলে অকল সেই NRCত নাম নথকা মানুহ 3-4 লাখে আবেদন কৰিলে, তাৰ বৰাক ভেলীতে 2 লাখ, ইয়াত এইটো আন্দোলনৰ কি ভেলু আছে? তেতিয়াতো 5 জন লোকৰ মৃত্যুৰ মৰেল দায়িত্বটো আনসকলে ল'ব লাগিব। সেইকাৰণে আজি কোনো নতুন ঘটনা একো হোৱাই নাই, কালিৰ পৰা একো নতুন ঘটনা হোৱাই নাই, কাটো আজি আঢ়ৈ বছৰ আগতেই হৈ গ'ল। এতিয়া বৰঞ্চ এটা ভাল হ'ল যে যিসকলে কোৰ্টত যাব খুজিছিলে কা নামানো বুলি, তেওঁলোকৰ আজিৰ পৰা শুনানি আৰম্ভ হ'ল। IMDTOটো কোৰ্টতেই বাতিল হৈছিল। গতিকে এইটো কোনো অসমত ইমান ভাল পৰিৱেশ এটা, এই আন্দোলন জোৰ লোৱা প্ৰচেছন এইবিলাকে অসমত অহা ইনভেষ্টমেণ্টবিলাক বন্ধ কৰিব। আজি আছে, মইতো অনুৰোধ কৰিম যে এইবিলাক নকৰিব, তথ্যটো চাই আন্দোলন।
আর আন্দোলন কিয় করব লাগে যদি অদ্ভুত নম্বর এটা আহে তো ময়ে বিরোধিতা করি এইটো তো ময়োতো অসমীয়াই নয় কাকোতো আর অসমখন আসুয়ে ভাল পায় আমি বেয়া পাই এনেকাতো নহয় কালি যদি চৰাইদেউ জেলাত 1,00,000 মানুষে আবেদন করবে কি আমি সকলে আপত্তি নকরিম নাকি আমি তো জানো যে বরাক ভেলীত আবেদন অলপ হব আর নামনি অসমৰ 2-4 জেলাত আবেদন হব কিন্তু কালি যদি ডিব্ৰুগড়ত 1,00,000 আবেদন করে দিলে কি আমি মাত নামাতিম না যোরহাটত 1,00,000 আবেদন করলে কি আমি মাত নামাতিম না কিন্তু আমি যেহেতু সত্যটো জানো আর আবেগেদি আমি রাজনীতি নকর বিবেকেদি করো সেখানে আমি সব বস্তু চাই চাই করো যাতে অসমত এনে একটা হুলস্থলীয় পরিবেশ সৃষ্টি হয় খালি আপলোগি পুছতে রেতে বাকি তো পুছতে হি লোক এতনা সাপোর্ট কর রহে সবকা মন মে অভি ডেভেলপমেন্ট হ্যাঁ বিকাশ হি হ্যাঁ বাকি কোই ইস্যু নেই অগর কোই কাল পোর্টাল খুল গিয়া মে তো বার বার বোল রা লাখো লাখো লোক অ্যাপ্লিকেশন লাগা দিয়া তো হামলোক ভি তো অপোজ করেগা গতি মই ভাবো যে এইবার এটো অগ্নি পরীক্ষা গীতায় অগ্নিকুণ্ডত জাপ দি পরীক্ষা দিছিলে রামক তেনেকে এবার আন্দোলনকারী সকলেও পরীক্ষা দিব লাগবে আবেদনের লাস্ট ডেট হয়ে গেল বলে আবেদন নুসুমালে তেতিয়া আমি নধরিম জানো আপনাদের কিয় করেছিল বলে 5 জন মানুষের তো মৃত্যু হয়েছিল জবাব দিব লাগে এটা জবাব কোনে দিব লাগিব পোর্টেল খুলি বন্ধ হওয়ার সময়তে আমি গম পাম কি জানি জবাব উল্টা পড়ি যায় মূর্তু বিশ্বাস আছে যে উল্টা পড়ব স্যার এমপি ইলেকশন তো কেমন হওয়ার সম্ভাবনা ইলেকশন মই ভাবো যে অন্তত বহাগ বিহুর আগত আজমল প্রধান অসমত তিনিখন সিট করিমগঞ্জ নগাঁও আর ধুবুরী বিজেপির বাবে প্রত্যাহ্বানমূলক হব আর এই আসন তিনিখনত জিকিবর কারণে আমি বহুত কষ্ট করব বাকি 11খনত বিশেষ প্রতিদ্বন্দ্বিতা নাই আমি ভাল করে জিকিম এইটোৱে ইলেকশনের মই ভাবো ফলাফল ইয়াতে আর এই তিনিখনত আজমলে উলাই নে কংগ্রেসে উলাই সময়ে দেখা যাব ক্যান্ডিডেট দিয়ার পিছতে।